হ্যালো ডিওর ফ্রেন্ডস ওয়েলকম টু মেট্রিক্স ডিজিলান মেট্রিক ডিজিলান কু আপন মানুষ স্বাগত তো দেখুন আপনারপ্রাই গোটে আডভারটাইজমেন্টটি আসছে যেটা কি আপনার কলেকটরেট অফিসে আপনার নিযুক্তি মিল যেটা আপনার পোস্ট রয়েছে লেডি মেট্রি অর জুনি মেট্রিয়ান এই দুইটি পোস্টে আপনার নিযুক্ত রয়েছে তো সম্পূর্ণ রূপের ভিডিওটি দেখুন যাদার কি কমপ্লিট

তাস এসটি এস সি এস সি বিসি ক্যাটেগরি বিলং করছেন তো রয়েছে পোস্টগুটি যে বয়স পঁয়ত্রিশ বর্ষ কিংবা তা অধিক অ জানুয়ারি দুই হাজার তেইশ সুদ্ধা তো সেই মানে আবেদন করে ডিস্ট্রিক্ট রয়েছে ওনি ফর এনগেজমেন্ট অফ ফোর্টি অফ লেডি মেট্রেন চালিশ গোটি রয়েছে পিলা মানে চালিশ গোটি পোস্ট রয়েছে লেডি মেট্রন অর্ পিঅ'লি কণ্ট্ৰাকচু বেছি আপোনাৰ ৰব মন্থলি আপোনাৰ কনচলটেট ৰেমুনেচন আপোনালোক ৰব দশ হাজাৰ টকা ইন থাৰ্টি এইট গাৰ্ল হষ্টেল অশা গাৰ্ল হষ্টেল ৰ স্কুল ৰৈছে এছ টি এণ্ড এছ চি ডেভলপমেণ্ট ডিপাৰ্টমেণ্ট তৰফৰু এই নিযুক্তি আপোনাক মিলিব আপ্লিকেশ্যন চুড বি সুপৰস্ক্ৰাইবড আপ্লিকেশ্যন ফৰ দ পোষ্ট অফ লেড মেট্ৰান জুনিয়ৰ লেডি মেট্ৰন অন দটপ অফ দি এনভেল বুজি পাওঁ কি নাই তো আপোনালোক কে পোষ্ট আপ্লাই কৰিবলৈ চাহিমাৰ তাক এনভেল টপ্ৰে আপোনালোক লেখিব পাৰিব হেল বুজি পাৰিলে ক' আপোনালোকৰ গাৰ্ল হষ্টেল স্কুলৰে আপোনালোকৰ লেডি মেট্ৰন বা আমাৰ জুনিয়ৰ লেডি মেট্ৰন পোষ্টৰে ৰয়াৰমেণ্ট ৰ আপোনাৰ ৰায়গগড়া ডিষ্ট্ৰিক্টৰ চালিছ কোটি ৰ গাৰ্ল হষ্টেল বা স্কুলে আপোনাক মিলিব এই নিযুক্তিটি কেঁ মানে আবেদন কৰি পাৰিব কেৱল মেৰিড ফিমেল কাণ্ডিডেট আবেদন কৰি পাৰিব এছ টি এছ চি এছ চি বিচি বয়স পঁয়ত্ৰিছ বৰ্ষ কিংবা পঁয়ত্রিশ বছর অধিকা হয়ে আপ্লা করিপারে ক্লিয়র মানে চাইলে যে তার সিলেকশন প্রোসেস ক্য়ালফিকেসন এজুকেশন এলিজিবিলিটি ক্রাইটে এবং ডিটেল জিনিস আপনার যাই ওয়েবসাইট্রে ভিজ করি দেখিপারে রায়গড়া ডট এন এনআইসি ডট ইন এটা আপনার কমপ্লিট ইনফর্মেসান তাস্ত আপনার মানে চাইলে যাই ডাউনলোড করি দেখার মু আপনার জনাই দে আপনার যে রয়েছে

দেখুন আপনার বয়স মো দুইটি মেনশন করা হয়েছে এবং মেডিক্যাল স্ট্রাষ্ট আপনার ম্যারেড হয়ে দরকার বুঝলাম তাপরে দেখুন সিমিলার এক্সপেস দ্য হস্টেল ম্যানেজমেন্ট ওয়ার্কিং নলেজ অফ কম্প্যুটর অর সার্টিফিকেট ইন নিউট্রিসন মিউজিক আর্ট কো করেলার আকটিভিটিজ ঠিক আছে সে অধিক প্ৰিফেৰেঞ্চ দিয়া যাব তাৰপৰা দেখোন চৰ্ভিছ কণ্ডিছন যদি সব লেখা হৈছি আপোনালোকৰ চিলেকশন প্ৰচেছ দেখোন আপোনাৰ চিলেকশন প্ৰ কেমি হ'ব চিলেকশন ডন ইন দ বেচিছ অফ মাৰ্ক বেচি আপোনালোকৰ মাৰ্ক ৰ গ্ৰাজুয়ন আপোনাৰ যি ৰ পাষ্ট যা এসপিৰিয়েঞ্চ ৰ সেই অনুসাৰে আপোনালোক মাৰ্ক দিয়া যাব সেই অনুসৰি আপোনাৰ চিলেকশ্যন ৰিড

ফেম প্ৰিফাৰেন্স ছেকেণ্ড প্ৰিফাৰেন্স হ'ব ডাইভৰ্চ থাৰ্ড প্ৰিফাৰেন্স হ'ব ছিংল মেম্বৰ ফেমিলি বুজি হ'ব কি নাই এইখিনি ক্ৰাইটেৰিয়া গভৰ্ণমেণ্টৰ কণ ৰ প্ৰথমে ঐু পিলা যিমান বিধোৱা অৱেণ্ড প্ৰিফাৰেন্স যদি ডাইভৰ্চ কৰি দিম তাৰ থাৰ্ড প্ৰিফাৰেন্স যি ফিমেল মেৰেট কৰি দিয়া যাবা এই হ'ল আপোনাৰ কথা দেখোন ছিমিলাৰ ৱাইল চিলেকচন মাৰিড ফাৰ্ষ্ট প্ৰিফাৰেন্ গিভেন টু দ কাণ্ডিডেট এবিনে নেচ কালিফিচন এক্সপিৰিয়েঞ্চ ইফ এভেলেবুল ফ্ৰম দিছে চেম ৰেভেন ভিলেজাৰী প্ৰিফাৰেঞ্চ টুক ফাৰ্ষ্ট ছেকেণ্ডাৰী প্ৰিফাৰেঞ্চ ইফ দ ফাৰ্ষ্ট কেটেগৰী নট এভেলেবল ফ্ৰম দ জিপি থাৰ্ড প্ৰিফাৰেঞ্চ কেণ্ডিডেট ফ্ৰম দিছে সেইম ব্লক এণ্ড ফ'ৰ্থ প্ৰিফাৰেন্স লোক কেণ্ডিডেট

দ ডিউটাৰ ৰেস্পন্সবিলিট আপোনালোকৰ ৰডি মটেন জুনি ৰেডি মটেন উ ফ'ল' এই আপোনালোকৰ ডিউটি বিষয়ে লিখা আহিছে ক' ক' আপোনাৰ ডিউটি ৰব আপোনাৰ সুকিছ পঢ়ি পাৰিব আপোনাৰ চাইলে এই অফিচিয়েল ৱেবছাইট ৰখি ৰায়গড়া ডিষ্ট্ৰিক্ট সেইটো যায়ক ডাউনলোড কৰি পাৰিব আপোনাৰ প্ৰথমে কম কৰিব আপ্লিকেশ্যনটো ডাউনলোড কৰক নিজৰ য'ত ফটিত আপোনাৰ ফট' সৈতে আপোনালোকৰ ফুল চিগনেচৰ এই ফট'টা মাৰি দে ফুল চিগনেচৰ কৰি দিব ফট' তুজি পাওঁ উপৰি য'ত তোলে মানে ফ'ট' এমি ফটা মাৰিলে তাৰ উপৰি এতিয়া পূৰা এই চাইজৰ গোটেই ছিগ্নেচৰ কৰি দিব তাৰপৰা আপোনালোকৰ নেম অফ দি স্কুল অ হষ্টেল আপ্লাইড কেও স্কুল আপোনাৰ আপ্লাই কৰা নেম অফ দি কাণ্ডিডেট ইন ব্লক লেটৰ মানে আপোনালোকৰ কাপিটাল লেটাৰ লেখিব পাৰিব কাণ্ডিডেটৰ নাম লিখা পাৰিব তাৰ বাপা কি হজবেণ্ড নাম লিখিব পাৰিব পৰমানেণ্ট আড্ৰেছ ভিলেজা জিপি কে ব্লক কেও ডিষ্ট্ৰিক্ট কেও মোবাইল নম্বৰ কেক লেখিব পাৰিব তাপেৰে আপোনাৰ যি ৰৈছে কলেজ ফেণ্ডৰ আড্ৰেছ ৰবিবেট অফ বাৰ্থ আপোনাৰ ৰ'দ টেন্থ এক্সাম চাৰ্টিফিকেট যা আছে সেইটোৱে লিখিব পাৰিব এজ আপোনাৰ বয়স কেতিয়া এক কে পৰ্যন্ত তাক লিখিব পাৰিব চেক্স আপোনালোকৰ এতিয়া ফিমেল কাণ্ডিডেট ৰব কেট আপোনাৰ এছ টি এছ চি এছ চি বি চি যা আ লিখিব মেৰিডিয়ে মেৰিটত এতিয়া আপোনালোকৰ ৰহিব ননমেৰিড পিলা মানুহ নেবেনি মেৰিড পিলা মানুহ অধিকা প্ৰিফাৰেন্স মানে অধিক হিমান জব্ট টি ৰ ৱেদ ৱিডু ডিভাৰ ৱিডু অ ডাইভর্স অফ অর সিঙ্গিল যা বি আপনার লেখবে হ্যাঁ এজুকশন কোয়ালিফিকেশন আপনার লিখবে এটা আটটা যে আপনার যা ফিল্প করে দেবে আপনার টেন্থে আপনার কেউ বোর্ড লাগে কেউ বর্ষ পাস আউট করতে এগ্রিগ্রেড মার্ক লাগে আপনার সিকুয়ার করে ডিভন কন তারপর পরসেটে কে লাগবে আপনার প্লস টু রে কোণ লাগুক গ্রাজুয়েশন কে কন অদর কিছু কোয়ালিফিক তাকে লিখবে এবং এটি লাস্টক আপনার সিগনেচর করবে সিগনেচর করি আপনার ডিক্লারেশন আপনার না এটা লিখবে তাপরে আপনার এটি সিগনেচর করবে তাপরে আপনার প্লেস আউট ডেটে এটি মেসেন করবে হল ক'ৰ প্লেছৰ ক'ত ক'ৰ ডেট কেলে তাক মেনচন কৰবে মেনচন কলপেৰে আপোনাৰ পুষ্ট দেখোন আপোনালোকৰ কেকেন্সি ৰৈ লেখা হৈছিল হ'লে কি এই জাগৰ ভেকেন্সী ৰচি এই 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 পাখা এৰিয় যে অঁ আপোনাৰ দেখন্তু ভাল ভিডিঅ'টাক পোষ্ট কৰি গোটেই গোটেই দেখন্তু যদি এই এৰিয়া ভিতৰত আপোনাৰ যাওঁ ত' আপোনাৰ সেই এৰিয় লোকেশন উপ আপ্লাই কৰোঁ ডেফিনেটলি আপোনাৰ জব্টি পাইপাৰিব এই আপোনাৰ অপডেট টি ডিষ্ট্ৰিক্ট ৱালফেয়াৰ অফিচৰ ৰায়গগড়া তৰফুৰু আছিল মানে আপোনৰ যোন আমাৰ যোন কলেকটরেটর যে ভেকেন্সটি মুখ দেখেদে যেটা কি রায়গড়া দেখুন কলেকটর রায়গড়া এস টি এন্ড এস ডেভেলমেন্ট ডিপার্টমেন্ট সেকশন রু আসছিল ঠিক আছে তো যে আপ্লা করতে চাহিদা ফটাফট আপ্লা করি আপনার পাখে যে সময় বৈধতা রয়েছে আপনার লাস্ট ডেট রয়েছে একৈশ নই হাজার তেইশ সন্ধ্যা পাঁচটা পর্যন্ত আপনার সময় রয়েছে একইশ নার তেইছ আপোনাৰ আপ্লাই কেমি কৰবে স্পীডি পোষ্ট হ' কি ৰেজিষ্টাৰ পোষ্ট হ'ব দুইটা মাধ্যমতে আপ্লাই কৰিবে আপ্লাই কলপেৰে সেই ফৰ্মি লাষ্টটো সেই ফৰ্ম প্ৰিণ্ট আউট কাঢ়িবিলে তাৰ সৈতে আপোনালোকৰ যা চাৰ্টিফিকেট ৰৈছে আটাচ কৰাৰ আটাচ কৰি আপোনাৰ পঠাইদে ক'ত পঠাইবে নে আপোনালোকৰ যি আড্ৰেছ টি ৰ अपन मान जो रही आप जोटा कि आप मेनसन थी से अनुसार मुझे देखी देखाई आड्रेसा से आड्रेस मैं पठै पड़ो ठीक अच्छे इटा डिस्ट्रिक्ट व्लफेयर अफिस्क आपई पारे ये आऊ तो किसी मेनसन में भी ना, ना देखी